হোজাইৰ মৰাঝাৰত আৰক্ষীৰ অভিযান। অভিযানত গাঞ্জা আৰু ব্ৰাউন চুগাৰ সহ আটক দুজন। মৰাঝাৰ থানাৰ আৰক্ষী বিষয়া এ কে ফুকন আৰু এছ আই খান্তনু ৰয়ে এক গোপন সূত্ৰৰ পম খেদি পীৰ বজাৰৰ এখন দোকানৰ পৰা অভিযান চলাই দুয়োকে গাঞ্জা আৰু ব্ৰাউন চুগাৰ সহ আটক কৰে। ধৃত লোক দুজন ক্ৰমে ৰাজু উদ্দিন আৰু বাছিদ আহমেদ বুলি সদৰি কৰিছে আৰক্ষীয়ে। ধৃত দুয়োজনৰ পৰা 1 কেজি 500 গ্ৰাম গাঞ্জা আৰু ব্ৰাউন চুগাৰ ভৰ্তি 4টা কণ্টেইনাৰ জব্দ কৰে আৰক্ষীয়ে। 4টা কণ্টেইনাৰত 4 গ্ৰাম ব্ৰাউন চুগাৰ থকা বুলি জানিবলৈ দিয়ে আৰক্ষীয়ে। ধৃতদ্বয়ৰ পৰা 1টা খালী কণ্টেইনাৰো জব্দ কৰা হয়। লগতে দুয়োৰে পৰা আৰক্ষীয়ে নগদ 5,600 টকা আৰু এটা মোবাইল ফোন জব্দ কৰে। সম্প্ৰতি দুয়োকে মৰাঝাৰ থানাত জেৰা চলাই আছে আৰক্ষীয়ে। জানিব পৰা মতে এই দুয়োজন লোকে দীৰ্ঘদিনৰ পৰা অঞ্চলটোত গাঞ্জা আৰু ব্ৰাউন চুগাৰ সৰবৰাহ কৰি আহিছিল। যোৱাকালি এক গোপন সূত্ৰৰ পম খেদি আৰক্ষীয়ে দুয়োকে আটক কৰিবলৈ সক্ষম হয়। আজি দিনৰ প্ৰায় 1-2 বজাত আমি মৰাঝাৰৰ পীৰ বজাৰ অঞ্চলত এক অভিযান চলাইছিলোঁ। অভিযানত আমি দুজন লোকক আটক কৰিছোঁ, পীৰ বজাৰৰ ৰাজু উদ্দিন আৰু বছিৰ আহমেদ। তেওঁলোকৰ পৰা আমি প্ৰায় 1.5 কেজি গাঞ্জা, প্ৰায় 4 গ্ৰাম আমি ছাছপেক্টেড ব্ৰাউন চুগাৰ, কেছ টকা 5,400 আৰু কিছুমান এম্পটি কণ্টেইনাৰ আমি উদ্ধাৰ কৰিছোঁ। আমাৰ ৰাজু উদ্দিন আৰু ৰাজুৰ নাম হ'ল বছিৰ আহমেদ। পিছত আমি প্ৰথম অৱস্থাত প্ৰথমে তদন্তত এয়াই পাইছোঁ যে তেখেতলোকে ব্ৰাউন চুগাৰ সৰবৰাহৰ লগত জড়িত আছে। তদন্ত চলি আছে, তদন্ত শেষ হোৱাৰ পিছতে আমি গোটেই বস্তুটো ক'ব পাৰিম। হোজাইৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট, জিঅ' নিউজ।